हेलो एवरीवन, की खबर आपनलोक? आशा करू आपनलोक सकुले भाले आसे। आज मैं आपनलोक नतुन ब्लग लैसो। आशा करू आपनलोक ब्लग तो चाय भाल पाव। जिस आज मोर प्रथम बार मोर चेनेल तो चाय आसे, प्लीज फ्रेंड लाइक शेयर एंड सब्सक्राइब तो कर दी। और जिस आगर पर चाय आसे थैंक यू सो माच। बोलक आम ब्लग तो आरम्भ करूँ। और ब्लग तो ईदर तीन चाय थक फ्रेंड्स। एया हुई नारिकल, आधा आधी तो नारिकल कटा हो गल और दुटाम काटि लमें धुनिया को नारिकल खी काटि कि जानने धुनिया को टुकुरा टुकुरी करम। कारण रुकनी आम नुरको एट धुनिया आइडिया से आपलोल भिडिओ तो स्किप नक कारण आपलोक जानवे के एकदम सहज उपाय। मैं सौ सौक टुकुरा करूँ। इफाले मा कम इफाले मैं कम कर मिले ईदर स्पेशली क्या कभी बनब लगे ना कारण मिक्सार ग्राइंडर तो लिल लुनिया को नारिकल खी रुकी मिक्सार ग्राइंडर दी इतना मैं धुनिया को ग्राइंड कर आम जो रुकनी रुको तेने जिस इतना ना जैसे मोर फ्रेंडबूरे जिस मोर भिडि चाहे एयर फ्रेंड्स गोटेखी कमप्लीट हो गल और ये आटा मारा हो गल आटाखे माये सबखे दिले। जर पद आम दूजी इतना किचेन धुनिया को दूजे कथा पाति पाती कम फ्रेंड्स। फ्रेंड्स इतना मैं बेली आसो अलग मान मा बेले तार पद अलग मैं बेलो दूजने धुनिया को मिली काम खी और कथाओ पाती आपलोल अलग अलग शुना पासे सके वॉइस तो अलग स्प्रीड करा हल कारण जीतु मोर ब्लग इन अब दीघलिया है सब ब्लगे मैं स्प्रीड कर लगे तेने इतना मैं धुनिया बेली पिठा बनम आपलोल चाहिए पिठा बनो ये शाहम पिठा बनाई मोर साइड इतना और क्या कभी थके ना कि घर काम जीतु ईद इफाले सीफाले आक मानु जीतु कल ईद हेटे आज मैं ब्लग तो रेकर्ड करे मैं ग्लासेरे मेसिन तो जे पिठा बना सीटरे लगा इफाले हजबेन्डो आको चाह बन दी लगे इतना तेक इफाले मा पिठा बना से मोर ऊर दूजने धुनिया को काम खी कारण गमे ना इतना देहको मैं चाह दी देखुआ नल चाह दीकने ग्लासेरे काफाले शाहुमा एकदम बनवा स्टार्ट कर दी कारण बहुत बेसि भिडिओ तो दीघल लैसे अलग कट कर शर्ट कर मैं अक पिछते पपकर्न खाम खाल एक मात्र पपकर्न आपलक देखुआ नल इफाले मा बेलिब निकी बेलिब खुजी से मैं कैसा मा मैं बेलिम मैं बेलिके बहुत बेसि भल पाओ कारण जीतु मैं किसान बस्तु जाना आजिकल सीटे इफाले मा यार लैसे पिठा तो जो पिठा है भर नारिकल आसे तेने शाहुमा बना से इतना आक मैं बेली आसो एबार मैं बना आम दूजने गोटेखि तार पद जी गरम पड़े जानसन देखी से दर्जा बंध देखी ने पिछफाल सब बंध खिड़की दर्जा गोटे बंध थके देखी से मोर कि खाम मानने आम दर्जा खुल नुखोजे तेक खाम अवस्था ना आको आम नारिकल काट गए फ्रेंड्स तार मानने नारिकल अक कम हो गल इमान कईटा काटिशल देखने पासे कितना आम मिक्सारे आको निजे हेरी काटिले और निजे रखिले अंधारत कने भारतीय घर कारण दादा जनी बहुत धुनिया निमकी बनाय कारण এখন দোকান আছে হে মই ভাবিলো যাই কেনে কো এবাৰ এই নিমকি কেনে কি বনায় বলক না আমাৰ ঘৰত দাদি কেনে আইবা হা
অকমান শিকাই দিলে হল কেনে মানে ইৰ কাৰণে বনাব ৰেডি নিমকি আহিব আমাৰ ঘৰত আম্মা আহিব বলে বাম কি পড়া সকি পড়া হে কইছে কি মই গাটো ধুই ল ৰবা फ्रेंड्स आपनालोकक एटा बस्तु मैं देखुवाई नाय बोलक एटा मैं देखुवाम ईदर बजार खिनि एया होइसे मोर अब्बार अम्मार आरो देहार जार पिसत देखिबोलै पबो मोर शपिंग खिनि या दुटा मान सिम्पल कुर्ती आरो एटा अकमान हेवी ड्रेस कारण मैं जोवा नासिलो मोक हस्बेन्डे फोटो क्लिक करि पठाइसिले हेतु कारणे मैं गलेटो भिडिओ शूट करिले हय किन्तु मोर नगलो इयात अकमान एटु हेवी হয় কিন্তু বাট মই দুপাত্তাটো লোৱা হোৱা নাই পিছত বাৰু ল'ম তাৰপিছত ইয়াৰ লগত গল্ডেনে ল'ব পাৰি আৰু ব্লু ল'ব পাৰি পিংক বেয়া লাগিব তাৰপিছত আৰু এটা কথা এয়া দুপাত্তাখন দেখিছেনে ভাবিলোঁ এইখিনিও একেলগে ইয়াৰ লগত মই শ্বেয়াৰ কৰোঁ এইখন দুপাত্তা মই কিনা নাই কাৰণ এয়া শাহুমা মোক কৈছে যে মই গণেশগুৰিৰ পৰা আহোঁ কাৰণ মাৰ কিবা শ্বপিং কৰিব আছিলে মানে এটা ব্লাউজ কি কৰিছে শাহুমা এয়া মোৰ কাৰণে লৈছে দেখিছেনে মই গমেই নাপাওঁ আৰু ভাবিছে মোৰ ড্ৰেছটো পিংক কালাৰ হয় বোৱাৰীটোক পিংক কালাৰে লাগিব চাগে নাজানে এয়া লৈ আহিছে একদম চমকি টাইপৰ কাৰণ মই এনেকুৱা নলওঁ কাৰণ এতিয়া ল'ব লাগিব কাৰণ যিহেতু ইমান মৰমত আনিছে সেইটো ড্ৰেছৰ লগত নলওঁ যোনটো ড্ৰেছ ঈদৰ কাৰণে আনিছোঁ এইখন ঘৰতে ল'ম আৰু চমকিবিলাক খুলি দিম কাৰণ ইমান মৰমত আনিছে সেইকাৰণে এইখনে লৈ থাকিম মোৰ ইমান ভাল লাগিছে মৰমত যে আনিছে তেনেকুৱাই আৰু এয়া দাদাজন আহি গ'ল গা ধুই কেনে ফ্ৰেণ্ডছ দাদাজনে ধুনীয়াকৈ আমাক নিমকি বনাই দিব ধুনীয়াকৈ আটাখিনি আকৌ অকণমান ব্লেণ্ড কৰি আছে কাৰণ অকণমান টাইট লাগিবলৈ সেইটো কাৰণে তেতিয়া কাটিবলৈ সহজ হয় লাগি লাগি নধৰে চেল্ফখনত তো দাদা ধুনীয়াকৈ কাটি আছে এতিয়া বৰ্তমান আৰু কাটিছে ইমান ধুনীয়াকৈ কাটিছে মইতো কাটিলে পূৰা চিপকি যায় কটাৰীখনত তো দাদাটো বহুত স্পীড কৰিছে এয়া ধুনীয়াকৈ কাটিলে আৰু একদম সৰু সৰুকৈ কাটিছে এয়া আকৌ মই হাজবেণ্ডে পপকৰ্ণ আনিছিলে আকৌ পপকৰ্ণ খালোঁ তেতিয়াও খাইছিলোঁ আৰু দুপেকেট আনিছিলে এক পেকেট বাৰু খতম এফালে মা পিঠা বনাই আছে এফালে দাদাই নিমকি বনাই আছে এইফালে মই খোৱাত লাগিছোঁ কি কৰিম আৰু মই চাই আছোঁ মোক শিকাই আছে কেনেকৈ কি বনায় আপোনালোকৰ ভিডিঅ'টো ফ্ৰেণ্ডছ স্কিপ নকৰাকৈ চাই থাকক এয়া ফ্ৰেণ্ডছ হৈয়ে গ'ল আমাৰ নিমকি বনোৱা আৰু এইফালে মই কাম কৰি আছোঁ এইটো হৈছে ৰাতিপুৱাই বনাম মই এতিয়া কামখিনি কৰি থৈ দিছোঁ এইটো যে ভাজা পিঠা বুলি কয় মালপোৱা তো মই মৰ্ণিঙত বনাম ভাবিলোঁ ৰাতি মাৰিলে অকণমান ছফ্ট হ'ব সেইটো কাৰণে এইফালে মা কাম কৰি আছে পিঠাবোৰ ভৰাই আছে আধা আধি ভৰোৱা হৈ গ'ল এইফালে মই কাম কৰি আছোঁ মালপোৱা বনাবৰ কাৰণে মৰ্ণিঙত এতিয়া ৰাতি হৈছে এতিয়া আমি শুবলৈ আহিলোঁ আৰু ফ্ৰেণ্ডছ আপোনালোকক আমি মৰ্ণিঙতহে লগ পাম কাৰণ এতিয়া ৰাতি হৈছে এতিয়া 10টা বাজিব 15 মিনিট বাকী আছে সেয়া ভাবিলোঁ ভাত চাত খোৱা দেখুওৱা নাই এয়া ৰাতি আহিলোঁ বিছনাত গুড মৰ্ণিং ফ্ৰেণ্ডছ এতিয়া ৰাতিপুৱা হ'ল কাৰণ ৱেডাৰটো একদম আন্ধাৰৰ নিচিনা হৈ আছে যাতে বৰষুণে দিব তেনেকুৱা যেন লাগি আছে একদম মৰ্ণিঙত উঠিছোঁ কাৰণ বহুত জল্দি উঠাটো ভাল হয় আমাৰ কাৰণে মৰ্ণিঙত ঈদৰ দিনাখনটো বহুত বেছি ভাল এনেইতো মৰ্ণিঙতে উঠিব লাগে নামাজ পঢ়িব তো একদম ঈদৰ দিনাখন আৰু মৰ্ণিঙত উঠিলে আল্লাই বহুত বেছি ভাল পায় মৰ্ণিঙত উঠি মই এতিয়া পিঠা বনাবৰ কাৰণে ৰেডি এতিয়া লাহে লাহে মই পিঠা বনাই আছোঁ একদম দাঁত চাত মজা হৈ গ'ল কমপ্লিট তাৰপিছত এয়া পিঠা বনাই অকণমান পিছত মই চাহো খাম কেইটামান বাৰু হৈ গ'ল এইখিনি দেখুওৱা নহ'ল শাহুমা এইফালে বিছনা ঠিক কৰি আছে কাৰণ আম্মাই নামাজ পঢ়িব যাব সেইটো কাৰণে এইফালে মই পিঠা বনাই আকৌ হাজবেণ্ডক কাপোৰ দিব লাগিব ওলাই কেনে তেওঁ গা ধুব যাব অকণমান পিছত মই আগতে পিঠাকেইটা বনাই লওঁ তাৰপিছত মই ৰুমত যামগৈ
ফ্ৰেন্স এয়া ৰুমত আহিলো তেওঁ গা ধুব যাব এতিয়া ফ্ৰেন্স এতিয়া মই ঘৰৰ অকণমান ৰুমটো ছিটিল কৰি আছোঁ ৰাতিপুৱাটো অকণমান ঘৰৰ কাম থাকে কাৰণ মোৰ ৰুমটো বিছনা ঠিক কৰা আৰু আলনাখন সেইখিনিয়ে আৰু ঘৰটোত ঝাৰু মাৰা এয়া মই বালিচ ৱাৰবিলাক উলিয়াই নতুনবিলাক লগাই দিম ইয়াতে তাৰপিছত ইয়াতে এখন বিছনা চাদৰ পাৰিম কাৰণ যিহেতু ঈদ নতুন পাৰিলে নিজৰো মনটো ভাল লাগিব আৰু কাৰণ আমিওতো নতুন ড্ৰেছ পিন্ধিম সেয়ে ভাবিলোঁ এখন পাৰি লওক প্ৰথমতে এইখিনি পাৰা মানে তাৰপিছত হাজবেণ্ডে গাঁৱত ওলাই আহিব তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাই থাকিব ফ্ৰেণ্ডছ এয়া মোৰ আধা আধি কমপ্লিট হৈয়ে গ'ল এইখন বিশ্বনাথ চাদৰ মোৰ বহুত বেছি ভাল লাগে কাৰণ ব্লু তেওঁ ব্লু বহুত ভাল পায় দেখিছেনে আলনাখনত অকল ব্লু ড্ৰেছেৰে ভৰি তেওঁ গা চা ধুই আহিলে কোনোবা আহিছে নেকি কলিং বেল বজাইছে আহি আছোঁ মই ফ্ৰেণ্ডছ ময়ো গা চা ধুই আহিলোঁ আহি পূৰা ৰেডি আপোনালোকে গম পাব যিহেতু ঈদৰ বতৰ নতুন কাপোৰটো পিন্ধিবই লাগিব সকলোখিনি গম পাব এতিয়া গা ধুই অকণমান হাজবেণ্ড আৰু মই কিবা অকণমান খাম পিঠা মই যে বনাইছিলোঁ মৰ্ণিঙত তাৰপিছত এয়া বনাইছিলোঁ ৰাতি পিঠা নাৰিকল দিয়া নিমকি আৰু কেক এইখিনি দেখুওৱা হোৱা নাই তো আমি খায়ে কি কৰিম জানেনে কাপোৰ পিন্ধিম সঁচাকৈ গম পাব যে কাপোৰ পিন্ধিমে নাই কেনেকুৱা ছিটুৱেশ্যন হৈছিলে মোৰ ঈদৰ দিনাখন সকলোখিনি গম পাব ভিডিঅ'টো স্কিপ নকৰিব মই কাপোৰ পিন্ধিব নোৱাৰিলোঁ আনকি মই একো কৰিব পৰা নাই তাই ধুনীয়াকৈ এইবোৰ খুলি দিছে কি অৱস্থা মোৰ চাই লওকচোন ফ্ৰেণ্ডছ চাহ খাই মই মানে মাংস কাটিব গৈছিলোঁ বটিত মানে ফাৰ্ষ্ট টাইম মই নাজানো তো মই আম্মাক ক'লোঁ প্লিজ আম্মা দিয়া মই এবাৰ ট্ৰাই কৰোঁ তো নোৱাৰিলোঁ মানে কাট খাই গ'ল হাতটো তাৰপিছত আব্বাই একদম মেডিচিন চেডিচিন দি যিহেতু হোমিঅ'ৰ চবখিনি আব্বাই জানে ডক্টৰ হয় তো সেইটো ৰুমতটো ৰাখিব গ'লোঁ এইটো ৰুমতো কিবা এটা মেডিচিন দিছিলে আনকি বেণ্ডেজ পৰা ৰেড হৈ গৈছে ইমানেই ব্লাড ওলাইছিলে তো ইয়াতে মই আনি ৰাখি থৈ দিলোঁ আব্বাই ইফালে সিফালে দৌৰি আছে তো ময়ে থৈ আহিলোঁ তাৰপিছত মই একদম বিছনাত মোৰ অৱস্থা একদম বেয়া পূৰা ব্লাডে ব্লাড হৈ গৈছিলে কিন্তু বহুতখিনি বিষাইছিলে দেখিছেনে পূৰা ফালি গৈছিলে তো মই ঈদত একো কৰিব নোৱাৰিলোঁ আৰু খাদেজাৰ ফ্ৰেণ্ডো আহিছিলে এনেই অলপ মাত দিলোঁ আৰু ভালকৈ ভাবিছিলোঁ কিবা কৰিম কিন্তু জানেই ছিটুৱেশ্যনটো এনেকুৱা হৈছে আনকি মোৰ হাজবেণ্ডৰো এনেকুৱা হৈছে তেওঁ মামাৰ ঘৰত গৈছিলে কিবা অলপ কামত হেল্প কৰি দিছিলে মাংস কটাত এনেকুৱা ছিটুৱেশ্যন হৈ গ'ল আৰু নাজানো আল্লাহে কেনেকুৱা কৰিলে হাজবেণ্ডৰো এনেকুৱা হ'ল মোৰো এনেকুৱা হ'ল দুয়োটাৰে এনেকুৱা অৱস্থা তেওঁ ফটো নুঠিলে ঈদৰ দিনাখন আনকি ষ্টেটাছো দিব পৰা নাই মইতো দিবই পৰা নাই মই আনকি ড্ৰেছে পিন্ধা নাই মই কেনেকৈ ষ্টেটাছ দিম তেনেকুৱাই আৰু একো কৰিবই নোৱাৰিলোঁ এয়া মোৰ ফালি বেণ্ডেজটো অকণমান টাইম খুলি দিলোঁ ফ্ৰেণ্ডছ এতিয়া অলপমান বাহিৰত যাম ঘৰত থাকি থাকি পূৰা ব'ৰ হৈ গৈছোঁ বাহিৰতে অলপমান এনে থিয় হৈ থাকিম ফ্ৰেণ্ডছ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইবটো কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আপোনালোকক আকৌ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ মই এয়া মই এতিয়া ঘৰৰ ভিতৰত যাই আছোঁ এতিয়াতো মই একো খাব নোৱাৰিম হাজবেণ্ডে অকণমান মোক পায়স খুৱাই দিব দেখিছেনে মোৰ আঙুলিটো বেণ্ডেজটো আকৌ খুলি দিম বাই বাই ফ্ৰেণ্ডছ লগ পাই আছোঁ মই জলদি জলদি